বাক্সার কুমারিকাটাত CAA বাতিলৰ দাবীত অৱস্থান ধৰ্মঘট। বাক্সা জিলাৰ তামোলপুৰ মহকুমাৰ অন্তৰ্গত কুমাৰিকাটাত সদৌ অসম ছাত্ৰ সন্থাৰ উদ্যোগত আৰু কুমাৰিকাটা অঞ্চলৰ নাৰী শক্তিৰ সহযোগত CAA বাতিলৰ দাবীত অৱস্থান ধৰ্মঘট প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে। উক্ত প্ৰতিবাদী কাৰ্যসূচীত কুমাৰিকাটা অঞ্চলৰ নাৰীসকলে কেবামী নামানু নৰেন্দ্ৰ গান্ধী মুদ্ৰাবাদ, হিমন্ত বিশ্ব শৰ্মা মুদ্ৰাবাদ, সৰ্বানন্দ সোণোৱাল লেইলেই চেইচি, বিজেপি চৰকাৰ হাই হাই আদি শ্লোগানেৰে কুমাৰিকাটাৰ পৰিৱেশ উত্তাল কৰি তোলে। উক্ত প্ৰতিবাদী কাৰ্যসূচীত কুমাৰিকাটা অঞ্চলৰ কেইবা শতাধিক পুৰুষ মহিলাসকলে অংশগ্ৰহণ কৰে। Go back!